স্বাগতম জানাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু থাম্বনেইল দেখি আপোনালোকে গমেই পাইছে আজি মই কিহৰ ওপৰত ভিডিঅ' দিম। হয়, আজি মই মোৰ ঘৰখন দেখাম বুলি ভাবিছোঁ, যিখন ঘৰত মই সৰুৰ পৰা ডাঙৰ দীঘল হৈছোঁ। আৰু এয়া হৈছে পুদিনা, বাহিৰতে আছে, বাহিৰৰ দুৱাৰমুখতে। অকণমান অকণমান দেখুৱালোঁ, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে আপুনি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এডাল জলকীয়াৰ পুলি, আৰু এতিয়া মই বাহিৰৰ পৰা অকণমান ঘৰটো দেখুৱাই দিম। এইটো আমাৰ ঘৰ, আৰু আপোনালোকক মোৰ ঘৰৰ ভিতৰলৈ লৈ যাম। তাৰ আগতে দেখুৱাইছোঁ এইখন ধাননি, ওচৰতে আছে ধাননি পথাৰ। ব'লক তেতিয়াহ'লে ভিতৰলৈ যাওঁ, আৰু ভিতৰতনো কি কি আছে অকণমান অকণমান দেখুৱাবলৈ চেষ্টা কৰোঁ। এতিয়া আমি সোমাই আহিলোঁ ঘৰৰ ভিতৰত, এয়া এইপিনে যাম ভিতৰত, আৰু সোমাই ছাইডত এখন সৰুকৈ বাৰাণ্ডা আছে য'ত থোৱা আছে চেণ্ডেলবোৰ। আৰু তাৰপিছত আছে আমাৰ ড্ৰয়িং ৰুমটো। এতিয়া আমি ড্ৰয়িং ৰুমৰ ভিতৰত যাওঁ, আৰু তাত বহুত মোৰ ভাল লগা বস্তু কিছুমান আছে, সেয়া মই দেখুৱাই আছোঁ। এই ৰুমটোৰ ভিতৰত থকা সকলোতকৈ ভাল লগা বস্তুটো হৈছে এয়া মই পোৱা মেডেলকেইটা। মই বহুত ভাল পোৱাকেইটা, আৰু মই বহুত খেলত মানে খেল খেলোঁতে পাইছিলোঁ এইবিলাক। ইয়াতে মাত্ৰ কেইটামানহে আছে আৰু বহুত নোহোৱা হৈও গৈছে, আৰু কেতিয়াবা কেতিয়াবা বেলেগ বেলেগ প্ৰাইজো দিছে। আৰু এইখন ফটো দাদা আৰু মই, দাদা ক্লাছ থ্ৰী, মই টু বা ওৱানত আছিলোঁ নেকি ঠিক মনত নাই তেতিয়াৰে। আৰু এইখনমান দেউতাৰ ফটো আছে, এইখন দেউতা, দেউতা ফায়াৰ ব্ৰিগেডত চাকৰি কৰিছিল, আৰু এইখন দেউতাৰ ৰিটায়াৰ হোৱাৰ সময়ত তোলা ফটো। আৰু এয়া ওপৰতো দেউতাৰে ফটো। এই যে জাপিকেইটা দেখিছে, ইয়াৰে তিনিটা জাপি মই মেট্ৰিক পৰীক্ষাৰ সময়ত, মেট্ৰিক পৰীক্ষা যোৱাৰ পিছত সম্বৰ্ধনা জনোৱা, আৰু সেইকেইটা ধুনীয়াকৈ সজাই থৈ দিছোঁ। এটা মই বেলেগকৈ কিনি অনা, চাৰিটা আছে। আৰু এইফালে এটা শ্ব'কেচ আছে, এইটো এনেকুৱাকৈ সজাই থৈছোঁ। এইবিলাক ময়ে সজাই থোৱা বিয়াৰ আগতে। এইখিনি চোফা বোৰ আৰু এইখিনি ৰঙাখিনি আমাৰ আগৰে। আৰু ওপৰত এটা গ্লাছ পেইণ্টিং আছে, এইটো এইটো দাদাই বনাইছে কৃষ্ণৰ, কি ধুনীয়া ছবি আঁকে। এতিয়া অৱশ্যে বেছি নাকে, আগতে বেছিকৈ আঁকিছিল। আৰু তাৰ ছাইডৰ ৰুমটোত এইবাৰ আহিছোঁ, এইটো হৈছে তাৰ একেবাৰে ছাইডত থকা ৰুমটো। আমাৰ ঘৰটোক বহুতে স্কুল ঘৰ বুলিও কয়, মানে এটাৰ পিছত এটা আহি থাকে। এয়া এইবিলাক এনেই আছে, বিছনাবিলাক টিভি চোৱাৰ সময়ত ব্যৱহাৰ কৰে। আৰু এইখন মাৰে চোফা হয়, আৰু বিছনাখনো মাৰে হয়, মায়ে মানে বিয়াত লগত অনা। আৰু এইটো শ্ব'কেছ, ইয়াতেও মা দেউতা আৰু মোৰ বিয়াৰ ফটো দুয়োখন আছে। তাৰপিছত তলত এইকেইটা, এইকেইটা প্ৰাইজ যে আছে ভালকৈ চিনি পাইছেনে নাই, এইকেইটা ময়ে পোৱা। এনেকুৱাকৈ সজাই থোৱা আছে, শ্ব'কেছটো ময়ে সজাই থৈছোঁ। আৰু ইয়াৰ দেউতাৰ ফটো, আৰু এইটো টিভি আমাৰ ঘৰত থকা। এতিয়া বৰ্তমান এইটো টিভি ৰুমেই হৈ আছে। আৰু তাৰ কাষত থকা ৰুম হৈছে এইটো, যিখন বিছনা দেখি আছে সেইখন বিছনাত মই আহিলে থাকোঁ, আৰু এইখনত মা থাকে, আৰু মই নাহিলে মায়ে সেইখন বিছনাত থাকে, দেউতাই এইখন বিছনাত থাকে, আৰু মই আহিলে দেউতাই টিভি ৰুমত যায়। আৰু এইখন মা দেউতাৰ আলনা, ইয়াতে এনেকুৱাকৈ কাপোৰবিলাক থোৱা আছে। আমাৰ ঘৰত মানুহ বেছি নাই, মা দেউতা আৰু দাদাৰ বৌ, আগতে মই আছিলোঁ, তেতিয়া বৌ নাছিল। আৰু এইখন মা ড্ৰেছিং, এইজনী মই, আপোনালোকে যে গ্লাছত দেখি আছে।
আৰু চাইডত এইখনত কিবা কিবি মা দেউতাৰ ঔষধ পাতি এনেকুৱাকৈ থোৱা থাকে। বহুত ধুনীয়া বস্তু নাই আমাৰ ঘৰত, তথাপিও আৰু সাধাৰণভাৱে যিখিনি থাকে সেইখিনি আছে। আৰু এইটো ৰুম আগতে মোৰ আছিল, তাৰে ওচৰত থকা ৰুম এইটো, আৰু ডাইনিংখন গৈ হয়। মাৰ মেচিনৰ কিবা কিবি কাম কৰে সেইকাৰণে এইবিলাক ইয়াত থোৱা আছে। মাৰ গড্ৰেজ আৰু মাৰ মেচিনৰ বস্তুবিলাক ওচৰতে আছে। এখন বিছনা ইয়াতে, এখন আগতে ডাঙৰ বিছনা আছিল য'ত মই আছিলোঁ, আৰু গাৰু চাৰুবিলাক এনেকুৱাকৈ থোৱাই থাকে। আৰু এতিয়া মাৰ আলনা, আৰু এই যে দৰ্জাখন দেখি আছে তাত আছে বাথৰুম লেট্ৰিন, আৰু ইয়াত দেউতাৰ ট্ৰাংক, এইটো এইটো মেচিন, সেইটো চাইডত আছে কিটচেন, আৰু ওপৰত এনেকুৱাকৈ বাচনবিলাক থোৱা আছে। বহুত ডিচিপ্লিনকৈ নাই, সেইকাৰণে আপোনালোকে বেয়া নাপাব। মই অকণমান বাহিৰৰ পৰা ডিছক্ৰাইব দিছোঁ, দেখিছেনে ৰুমবিলাক, সেইকাৰণে আমাৰ ঘৰটোক বহুতেই স্কুল ঘৰ বুলি কয়, এটাৰ পিছত এটা, এটাৰ পিছত এটা, এনেকুৱাকৈ ঘৰবিলাক। আমাৰ ঘৰত ঢেঁকী খাল চব আছে। ভিডিঅ'টো বহুত বেছি দীঘল হৈ যায়, সেইকাৰণে ইয়াৰে পিছৰখিনি মই নেক্সট ভিডিঅ' এটাত দি দিম। আশা কৰোঁ আপোনালোকে সেই ভিডিঅ'টো চাব। তেতিয়াহ'লে আজিলৈ ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে।